স্বাগতম জনাইছো মুহূৰ্তলৈ ষ্টুডিঅত পৰস্মিতা গোস্বামী। অসমৰ দৈনিক বৃদ্ধি কৰোনা আক্ৰান্তৰ সংখ্যা 144,166 জনলৈ বৃদ্ধি পাইছে কৰোনা আক্ৰান্তৰ সংখ্যা। বিগত 24 ঘণ্টা 2403 জন কৰোনা আক্ৰান্ত চিনাক্ত কৰা হৈছে। ইয়াৰে ভিতৰত গুৱাহাটীত 538 জন, ডিব্ৰুগড়ত 183 জন, লখিমপুৰত 182, যোৰহাটত 175, গোলাঘাটত 118 জন চিনাক্ত। বৰ্তমানলৈকে কৰোনা আক্ৰান্ত হৈ মৃত্যু 482 জনৰ। কৰোনাত আক্ৰান্তৰ শতকৰা হাৰ 7.45% বৃদ্ধি কৰা হৈছে। বৰ্তমানলৈ আৰোগ্য লাভ কৰিছে 113,133 জনকৈ লোকে। চিকিৎসাধীন হৈ আছে 30,548 জন ৰোগী। পুনৰবাৰ জনাইছো, অসমত দৈনিক কৰোনা আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাইছে 144,166 জনলৈ বৃদ্ধি পাইছে কৰোনা আক্ৰান্ত সংখ্যা। বিগত 24 ঘণ্টা 2403 জন চিনাক্ত কৰা হৈছে। ইয়াৰে ভিতৰত গুৱাহাটীত 538 জন, ডিব্ৰুগড়ত 183 জন, লখিমপুৰত 182 আৰু যোৰহাটত 175 জন চিনাক্ত। কৰোনা আক্ৰান্ত হৈ মৃত্যু হোৱা লোকৰ সংখ্যা বৰ্তমান 482 জন হৈছেগৈ। কৰোনাত আক্ৰান্ত হোৱাৰ শতকৰা হাৰ 7.45% বৃদ্ধি পাইছে। ফলে কাৰ্বি পাহাৰৰ নিষিদ্ধ ড্ৰাগছৰ বেহা। ডিমাপুৰৰ পৰা অসমলৈ নিতৌ সৰবৰাহ লাখ লাখ টকাৰ ড্ৰাগছ। অসম নাগালেণ্ড সীমান্তত আৰক্ষীৰ ধাৰাবাহিক অভিযান। এইবাৰ বোকাজানৰ ডিলাইট গাড়ীৰ হেডলাইটৰ গোপন চেম্বাৰৰ পৰা 38টাকৈ চাবোনৰ বাকচত ওলাল 460 গ্ৰাম নিষিদ্ধ ড্ৰাগছ। কাৰ্বি আংলং জিলাৰ উপ আৰক্ষী অধীক্ষক নাহিদ কৰিশ্মা আৰু বোকাজানৰ এছ ডি পি অ' জন দাসৰ নেতৃত্বত পুনৰ বৃহৎ পৰিমাণৰ ব্ৰাউন চুগাৰ জব্দ কৰা হৈছে। দেওবাৰেও খটখটিৰ কালিৰাম বস্তিত আৰক্ষীৰ তালাচীত এখন টাটা ডি আই বাহনৰ পৰা 40 লাখ টকা মূল্যৰ ব্ৰাউন চুগাৰ উদ্ধাৰ হোৱাৰ লগতে জালত পৰিল 3টাকৈ সৰবৰাহকাৰী। 31 আগষ্টত ডিলাইট এখন গাড়ীৰ পৰা 572 গ্ৰাম ব্ৰাউন চুগাৰ সহ আৰক্ষীৰ জালত পৰিছিল 2টাকৈ ড্ৰাগছ সৰবৰাহকাৰী। এনেদৰে সঘনে ড্ৰাগছ উদ্ধাৰ হোৱা কাৰ্যত এতিয়া শংকিত হৈ পৰিছে সচেতন মহল। আৰু এটা ৰিকভাৰী হৈছে যে 47 বক্সেছ হেৰইন পোৱা গৈছে। তাত যিকেইটা মানুহ ধৰা হৈছে তাৰে এজন আছিলে মুজাম্মিল আলী বুলি। তেওঁ যেতিয়া আমি ধৰিলোঁ তেওঁ তাৰপিছত থানাত আনি ভালকৈ ইণ্টাৰগেশ্যন কৰাৰ মাজতে ক'লে যে যিখন আমি 31ত ধৰিছিলোঁ সেইখন ট্ৰাকত মানে যিমান আমি যেনেকৈ 33 বক্স ৰিকভাৰ কৰিছিলোঁ আৰু বক্সেছ মানে লুকাই আছে আৰু যিবিলাক মানুহে লুকুৱাই থৈছে তাক মানে সিহঁতি কণ্টেক্ট কৰিছে যে এই গাড়ীখন আমি উলিয়াই আনিব লাগে। সেই কথাটো আমি গম পোৱাৰ লগে লগে তাত ইয়ালৈ অনা হ'ল, ডিলাই থানালৈ অনা হ'ল আৰু তাৰ প্ৰেজেঞ্চত ইণ্ডিপেণ্ডেণ্ট উইটনেছৰ প্ৰেজেঞ্চত আইৱৈ গাড়ীখন আকৌ চিজ মানে আকৌ আপোনাৰ ভালকৈ চেক কৰিলে। গোটেই গাড়ীখন চেক কৰিলে গম পাইছে যে হেডলাইটত যেতিয়া একদম ছিক্ৰেট চেম্বাৰ সিহঁতি বনাই যোনটো আমি খুলিব নাছিলোঁ মেকানিক আনি হেডলাইট খোলাই তাৰ পৰা আকৌ আজি আমি 38টা বক্সেছ সেই ভেহিকেলখনৰ পৰা ৰিকভাৰ কৰা হৈছে। এই 38 বক্সেছৰ আপোনাৰ ৱেইট হ'ল 460 গ্ৰাম। ভাৰতৰ বিৰুদ্ধে নিতৌৰ নতুন ষড়যন্ত্ৰত লিপ্ত হৈছে কপটীয়া চীন। এইবাৰ ভাৰতৰ 10,000 VVIPৰ বিৰুদ্ধে চোৰাংচোৱাগিৰি আৰম্ভ কৰিছে চুবুৰীয়া ৰাষ্ট্ৰখনে। ৰাষ্ট্ৰপতি, প্ৰধানমন্ত্ৰী, মুখ্য ন্যায়াধীশৰ পিছতে লগাইছে গুণ্ডা গুপ্তচৰ। চীনৰ ষড়যন্ত্ৰক লৈ এতিয়া দেশজুৰি তীব্ৰ প্ৰতিক্ৰিয়া। ভাৰতৰ ওপৰত ৰঙা চীনৰ ৰঙা চকু। 10,000 বিশিষ্ট ভাৰতীয়ৰ বিৰুদ্ধে চোৰাংচোৱাগিৰি। ৰাষ্ট্ৰপতি, প্ৰধানমন্ত্ৰীৰ পিছতো লাগিছে চীনৰ গুপ্তচৰ। তালিকাত আছে আৰু বহু কেন্দ্ৰীয় মন্ত্ৰী VVIPৰ নাম। ভাৰতৰ বিৰুদ্ধে ইটোৰ পিছত সিটো ষড়যন্ত্ৰ চীনৰ। সীমান্তত উত্তেজনা অব্যাহত থকাৰ সময়তে পোহৰলৈ আহিছে ভয়ংকৰ তথ্য। ভাৰতত বিভিন্ন এপৰ জৰিয়তে এনে বহু তথ্য সংগ্ৰহ কৰিছে চীনে। এনে এক ভয়ংকৰ ষড়যন্ত্ৰৰ উমান পাই প্ৰায় 200 চীনা এপ ভাৰত চৰকাৰে নিষিদ্ধ কৰিছিল, যিসমূহ এপে গোপনে সংগ্ৰহ কৰিছিল ইউজাৰ ডেটা। এই ডেটা সংগ্ৰহ কৰি 10,000 ভাৰতীয়ৰ পিছত লাগিছে চুবুৰীয়া ৰাষ্ট্ৰখন। ভাৰতৰ VVIP VIPৰ বিৰুদ্ধে চীনৰ কিয় এই চক্ৰান্ত? চীনৰ টাৰ্গেট কোন এইসকল ভাৰতীয়? এখন ৰাষ্ট্ৰীয় বাতৰি কাকতৰ অনুসন্ধানত পোহৰলৈ অহা তথ্যমতে এই তালিকাত নাম আছে স্বয়ং ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দ, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, কংগ্ৰেছ সভানেত্ৰী ছোনিয়া গান্ধী, ৰাজনাথ সিং, নিৰ্মলা সীতাৰমণৰ পৰা চীফ অফ ডিফেন্স ষ্টাফ বিপিন ৰাৱত, মুখ্য ন্যায়াধীশ শাৰদে বব্দে আৰু বহুতো হাই প্ৰফাইল ব্যক্তিৰ। জেনহুৱা ডেটা ইনফৰমেশ্যন টেকনলজি এটা ব্যক্তিগত চীনা কোম্পানী।
যার চীন সরকারের সঙ্গে আছে পূর্ণ সম্পর্ক। এই কোম্পানিটে ভারতের প্রভাবশালী ব্যক্তিসকলের তথ্য সংগ্রহ করে তৈয়ার করেছে এক বৃহৎ ডেটাবেস। এই তথ্য ব্যবহার করে চীনে রচিব পারে ভয়ঙ্কর চক্রান্ত। প্রায় 1350 গৰাকী রাজনৈতিক আর আইনি ক্ষেত্রখনত জড়িত প্রভাবশালী লোকর তথ্য গোটাইছে শেনহুয়া ডেটা ইনফরমেশন টেকনোলজি কোম্পানিয়ে। ইয়ার জড়িয়ে পোনপটিয়াকৈ ট্রেক করেছে 700 অধিক রাজনৈতিক নেতা আর 400 অধিক সঙ্গে জড়িত ব্যক্তি। এটা প্রশ্ন হয়েছে চীনের এই ভয়ঙ্কর ষড়যন্ত্রের বিরুদ্ধে কি কৌশল অবলম্বন করব ভারতে? শত্রু রাষ্ট্রখনের এই চক্রান্ত উফরাবল সক্ষম হবনে নতুন দিল্লি? ইতিমধ্যে সমগ্র বিষয়টি গুরুত্ব সহকারে লৈ রণকৌশল যুগুত করেছে গৃহ আর প্রতিরক্ষা বিভাগে। ব্যুরো রিপোর্ট, News18 অসম নর্থ ইস্ট। ফলে সামগ্রী লাওখোয়া উন্নয়ন খণ্ডের লরির মুখত AUDFর দলীয় কর্মী সভাত প্রচণ্ড মারপিটর ঘটনা। লরিমুখ মার্কাস একাডেমিত অনুষ্ঠিত হওয়া দলীয় সভাত AUDFর রাজ্যিক যুব মর্চার সভাপতি জহিরুল ইসলাম আর মহিলা মর্চার সভানেত্রী বীণা দৈমারীর সম্মুখতে AUDFর দুই ফৌজের মাজত সংঘটিত হয় প্রচণ্ড মারপিটর ঘটনা। দুটাক ফৌজের মাজর কাজিয়াত ভাঙি লণ্ডভণ্ড হয় চকী মেজ। মারপিটত আহত হয় দুই AUDF কর্মী মজিবুর রহমান আর মহিবুর রহমান। ততাতৈয়াক আহত সকল কাবৈমারী FRUত ভর্তি করা হয় যদিও উন্নত চিকিৎসার নগাঁও অসামরিক চিকিৎসালয় প্রেরণ করা হয়েছে। ইতিমধ্যে ঘটনা সন্দর্ভত AUDF কর্মী মুস্কুর রহমান, মফিজুল ইসলাম, ইয়াকুব আলী, আনারুল ইসলাম, সাইদুল ইসলামের বিরুদ্ধে কাবৈমারী আরক্ষী চকীত দাখিল করা হয়েছে এজাহার। যেখানে দেখিল কিছু আনইনভাইটেড মেম্বার্স মিটিংখন এন্ট্রি করলে আর এই আনইনভাইটেড যেখানে মেম্বার আসে এই মেম্বারখিন মিটিংর গোটেই পরিবেশ বিনষ্ট করে দিলে, যুক্ত এক দুর্ভাগ্যজনক এক বিশেষ রাজনৈতিক দলের কিছু মানুষ এই মিটিংখন সুমাই পেলায় সম্পূর্ণ মিটিংর পরিবেশ বিনষ্ট করে দিছে, যুক্ত সচাকে দুর্ভাগ্যজনক। এনেকা পরিবেশ আমি কামনা করা না। সামগুড়ি সমষ্টির দুই ভাগত বিভক্ত নহয়, সামগুড়ি সমষ্টি বুলিয়ে নহয়, AUDF দলের কোনো সংগঠন দুভাগত বিভক্ত নয়। যদি তাত কোনোবাই কিবা বিশেষ এজেন্ডা লৈ বা বিশেষ কিবা মনোভাব লৈ যদি ক্রিয়া করে সেটো আমার দলের ভিতরের কথা নয়। ফেলাসু এজিওয়া সিপির নেতৃত্বত গঠন হওয়া নতুন আঞ্চলিক রাজনৈতিক দল গঠনের সুখী হাগ্রামা মহিলারে। ফলে BTC-ত অনুষ্ঠিত নির্বাচনী সভাবুড়ে নামনি অখনি সংকেত আনব বলে হিমন্ত বিশ্বয় করা মন্তব্যের প্রতিক্রিয়া প্রকাশ করেছে মহিলারে। স্বাস্থ্যমন্ত্রীর মন্তব্য প্রতিক্রিয়া প্রকাশ করে মহিলারে কয় যে আমি ডেম কেয়ার নির্বাচন সময় হবই। হিমন্ত বিশ্ব শর্মার মন্তব্য BTC নির্বাচনত কোনো প্রভাব পেলাব নয়। রঙিয়ার মডেল হসপিটালত স্বাস্থ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় ঘোষণা করেছে কামরূপর শিঙিমারি আর রঙিয়ার মডেল হসপিটালত ICU নির্মাণ করা হব। তারপরে রঙিয়াবাসীর দীর্ঘদিনীয় সমস্যার সমাধান হব। COVID-19ত আক্রান্ত সকল ইতিমধ্যে রাখা হয়েছে IIT গুহীত, কিন্তু IIT গুহীর পরিবর্তে কামরূপর শিঙিমারি আর রঙিয়ার মডেল হসপিটালত রাখা হব, যার ফলত এটা COVID-19ত আক্রান্ত সকল যে সকল স্থানীয় লোক আছে সেই সকলের যথেষ্ট সুবিধার সম্মুখীন হব। আমার লগত ইয়াত মডেল হসপিটালের উপ অধীক্ষক নবনীতা বরা আছে, তাদের জানিব বিচার কি কব। আমি খুবই আনন্দিত সরকারের এই প্রচেষ্টাত, কারণ রঙিয়া কামরূপ জেলার রঙিয়া মডেল হসপিটাল আর শিঙিমারি আদর্শ চিকিৎসালয় এই দুইখান হসপিটালতে মানে ICU খোলার ব্যবস্থা করেছে। বিশেষকৈ এতিয়ার পরিস্থিতি যেটা পেন্ডেমিক মানে COVID-19ের পরিস্থিতি, তাত এই ICUর বিশেষ দরকার, যেটো আমার পেশেন্ট যেটো হারত বাড়ি গেছে সেই সিমানখিনি ICU আমার মানে আছে, যথেষ্টখিনি অসম সরকারের হাতত বা প্রতিখন হসপিটালতে আছে, কিন্তু সেয়াও মানে আমার কারণে কমি গেছে। গতি সরকারে সেইটো বস্তুটো ভাবিয়ে যাতে মানে কামরূপ জেলার রুয়েল এরিয়াত যিমানখিনি আছে তা ইয়াত যথেষ্টখিনি পেশেন্ট পোৱা যায়, গতি সেই পেশেন্টখিনি রাখিবর কারণে যাতে বেলেগলে যাবলগিয়া নহয়, IIT হেভেলস কি বেলেগ জায়গালে যাবলগিয়া নহয় বা মেডিকেল কলেজ হোক, সেই কারণে ইয়াত দুইখনতে ICU খোলার যেটা ব্যবস্থা লৈছে
সেইটো সঁচাকৈয়ে প্ৰশংসনীয়। হয়, কামৰূপ কামৰূপ নলবাৰী দৰং বাক্সাৰ লোকসকল আহি ইয়াত চিকিৎসা কৰিব পাৰিব। ইফালে আছো এ জি ৱাই চিপিৰ নেতৃত্বত গঠন হোৱা নতুন আঞ্চলিক ৰাজনৈতিক দল গঠনত সুখী হাগ্ৰামা মহিলাৰী। বিটিচিত অনুষ্ঠিত নিৰ্বাচনী সভাবোৰে নামনি অসমলৈ অশনি সংকেত আনিব বুলি হিমন্ত বিশ্ব কৰা মন্তব্যৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মহিলাৰীয়ে। স্বাস্থ্যমন্ত্ৰীৰ মন্তব্যৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি মহিলাৰীয়ে কয় যে আমি ডেম কেয়াৰ নিৰ্বাচন সময়ত হ'ব। হিমন্ত বিশ্বৰ মন্তব্যই বিটিচি নিৰ্বাচনত কোনো প্ৰভাৱ নেপেলায় বুলি উল্লেখ কৰিছে হাগ্ৰামা মহিলাৰী। আঞ্চলিক দল হওক বা নেশ্যনেল পাৰ্টিয়ে হওক, যিকোনো দলক আমি অনুৰোধ জনাম যে বিটিচিটো এটলিষ্ট আমাৰ লোকেল পাৰ্টিটো প্ৰায়ৰিটি দিয়ক। লোকেল পাৰ্টি মানে আমাৰ আঞ্চলিক দল হিচাপে বিফেব আছে, ইয়াক প্ৰায়ৰিটি দিয়ক। বিজেপিকো আমি কম, কংগ্ৰেছকো কম, বা এ জি পিকো কম, আৰু আমি ইউ ডি এফকো কম, বা আছুৰ উদ্যোগত যিটো নতুন দল হ'ব ইহঁতকো আমি ক'ম যে আপোনালোকে বিটিচিত আমাক একো ডিষ্টাৰ্ব দিব নালাগে। ওদালগুৰিততো দহটাত দহটাত পাব আমি ফাইনেল। নাই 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 নাই, এইবিলাক মই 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 ডক্টৰ নহয় ভাই, মই ডক্টৰ হ'লে ক'ব পাৰিলে হয়। যিসকল ডক্টৰ ইহঁতৰ লগত সুধিলেহে গম পাব নামনি অসমত কি হ'ব, আফাৰ আছামত কি হ'ব, মইদ অসমত কি হ'ব, মই ডক্টৰো নহয়। খবৰ মুহূৰ্ত লৈছো এটি বিৰতি। ৰাজ্যৰ ৰাজনৈতিক শক্তিয়ে কি প্ৰতিক্ৰিয়া আগবঢ়াইছে শাসক বিৰোধীয়ে? নতুন দলৰ নেতৃত্বক হিমন্ত বিশ্ব শৰ্মাৰ স্বভাৱ সুলভ কটাক্ষ, চান্দাৰ নামত ব্যৱসায়িক হাৰাশাস্তি নকৰিবলৈ আহ্বান। যে দল হওক চব হওক, কিন্তু কোনেও যাতে মানুহক চান্দা খুজি হাৰাশাস্তি নকৰে। দলৰ ভয়ত যাতে দোকানীয়ে দোকান বন্ধ কৰিব নালাগে, যে চান্দা খুজিব আহিছে দোকান বন্ধ কৰি দিওঁ। হিমন্ত বিশ্ব শৰ্মাক লুৰিণ জ্যোতিৰ প্ৰত্যুত্তৰ। চান্দাৰটো কোনে তুলিছে ৰাজহুৱাভাৱে সকলোৱে দেখি আছে, তেওঁ চান্দাৰ মাষ্টৰ বুলি সকলোৱে জানে, আৰু অসমত তেওঁতো গোটেই সৰ্বকালৰ সৰ্বশ্ৰেষ্ঠ চান্দা মাষ্টৰ বহি আছে। লুৰিণৰ মতে কেইদিনমান পাছত অসম জাতীয় পৰিষদত যোগদান কৰিব হিমন্ত বিশ্ব শৰ্মাই। হিমন্ত বিশ্ব শৰ্মাক অসমৰ চান্দা মাষ্টৰ আখ্যা লুৰিণ জ্যোতি গগৈ। পৰিৱেশ পৰিস্থিতি এনেকুৱা আহি যাব, তেওঁ এই অসম জাতীয় পৰিষদ নামৰ দলটোতো গৈ জাপ মাৰি তেওঁ তাত মানে জইন ভৰ্তি কৰিলেও মানুহে অসমৰ জনগণে কোনো আচৰিত নহয়। ৰাজ্যসভাৰ সাংসদ হিচাপে শপত লোৱা দিনটোতে আত্মপ্ৰকাশ কৰা অসম জাতীয় পৰিষদক আদৰণি অজিত কুমাৰ ভূঞাৰ। নতুন দলক বিৰোধী ঐক্যমঞ্চত চামিল হোৱাৰ আহ্বান জনাই প্ৰয়োজনত এ আই ইউ ডি এফৰ সমৰ্থনত বিজেপিক উফৰোৱাৰ আহ্বান সাংসদগৰাকীৰ। যে অকলে যদি তেওঁলোকে কৰে বা আঞ্চলিক গোটকেইটামানে লগ হৈ যদি কৰে বিজেপিক মানে ক্ষমতাচ্যুত কৰাটো সম্ভৱ নহ'ব। গতিকে আমি যিটো কৈছোঁ যে সকলো বিৰোধী দলক এখন কাৰ্যসূচীৰ ভিত্তিত কমন মিনিমাম মহাজোঁট বন্ধন হওক যি হওক নাম কৰোঁ আমি, কিন্তু আমাৰ এখন জাতীয় কাৰ্যসূচী থাকিব। সেই জাতীয় কাৰ্যসূচীলৈ তেওঁলোকে কংগ্ৰেছে এ আই ডি এফে যদি সমৰ্থন কৰে, তেতিয়াহ'লে আমাৰ লগত নিৰ্বাচনত আমি বিজেপিৰ বিৰুদ্ধে একেলগে যুঁজ দিয়াত অসুবিধাটো কৰোঁ। অসম জাতীয় পৰিষদক আছুৰ দ্বিতীয় সন্তান আখ্যা কংগ্ৰেছী বিধায়ক জাকিৰ হুছেইন চিকদাৰৰ। নতুন দলৰ বাবে কংগ্ৰেছৰ দুৱাৰ সদায় খোলা আছে বুলিও জনালে বিধায়কগৰাকীয়ে। কা আমি বাতিল কৰিম, কংগ্ৰেছ চৰকাৰ আহিলে কা বাতিল হ'ব, আৰু সদৌগম ছাত্ৰ সন্থাৰ গৰ্ভত দ্বিতীয় সন্তানটোৱে যদি কা বাতিল কৰাব বিচাৰে তেনেহ'লে আমাৰ লগত একেখন মঞ্চত থিয় হ'ব লাগে, আৰু আমি একেখন মঞ্চত থিয় হ'লেহে শক্তিশালী হ'ম আৰু তেতিয়া বিজেপিক পৰাভূত কৰিব পাৰিম। ইউ পি পি এলৰ সভাপতি প্ৰমোদ বড়োৱেও শুভেচ্ছা জনাইছে অসম জাতীয় পৰিষদৰ নেতৃত্বক। বেষ্টবিলাক দিছোঁ, গণতন্ত্ৰ দেশ, গণতান্ত্ৰিক দেশত চবৰে অধিকাৰ আছে, গতিকে এটা নহয় আৰু বহুত দল আহিব পাৰে। এতিয়া যিসকলে নতুনকৈ দল খুলি গণতন্ত্ৰটো শক্তিশালী কৰিব বিচাৰিছে, উন্নয়নৰ কাৰণে কাম কৰিব বিচাৰিছে, তেখেতসকলক মই কংগ্ৰেচুলেশ্যন দিছোঁ, বেষ্ট অফ লাক দিছোঁ। হিমন্তক উভতি ধৰা লুৰিণ জ্যোতি গগৈয়ে ক'লে দীৰ্ঘদিনে দিল্লীয়ে কৰি অহা প্ৰতাৰণাৰ উচিত প্ৰত্যুত্তৰ দিবলৈ জন্ম হৈছে অসম জাতীয় পৰিষদৰ। সময়ে মানুহৰ জীৱন নিৰ্ণয় কৰে, সময় ইমান এটা শক্তিশালী এটা মানে উপাদান বা অৱলম্বন পৃথিৱীৰ। যিসকলে এতিয়াও যিসকলে বিশ্বাসঘাতকতা প্ৰতাৰণা কৰিছে সেইসকলক সময়ে কেতিয়াও ক্ষমা নকৰে, সেইকাৰণে সময়লৈ আমি সকলো অপেক্ষা কৰাটো উচিত। এতিয়া নতুন দলৰ সন্মুখত অগ্নি পৰীক্ষা,
কারণ সমাগত বিধানসভার নির্বাচন। কা বিরোধী আন্দোলন অব্যাহত রাখিও নতুন দলে কিদরে নির্বাচন সাজু হয় সেয়া কব সময়ে। ব্যুরো রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট।